ৰাখৰ অনুষ্ঠানত মই আগতে ক'লো মই মই কিবৰ্ড বজাবলৈ গৈছোঁ কিন্তু এনেকৈ মই প্ৰথম আহিছোঁ আৰু মই শুনিছোঁ যে এইফালে ইমান ধুনীয়া ৰাস হয় ৰাসৰ অনুষ্ঠানত প্ৰগ্ৰেম কৰিবলৈ গৈছোঁ নলবাৰীত গৈছোঁ হাউলিত গৈছোঁ কিন্তু এইফালৰ আমাৰ মাজুলী ৰাসতো মই যোৱা নাই আজিলৈকে চ' যাব মন আছে আৰু এইটো আমাৰ এটা সংস্কৃতি বৰ ধুনীয়া এইটো এটা বিপ্লৱ হওক আৰু ডাঙৰ হওক আৰু ভাল হওক ক্ৰিয়েটিভ হওক প্ৰথম কথা সেইটো যে 20 বছৰ একেধৰণে চলি আছে এইটো নহয় অহা বছৰ অলপ বেলেগ হ'ব লাগিব চ' মই জড়িত হ'ব পাৰিলে মই ভাল পাওঁ কাৰণ মই মই চিনেমাৰ লগত জড়িত ৰাসটো তেনেকুৱা এটা বস্তু এক্টিং তাত থাকে তাত সংস্কৃতি থাকে তাত গান থাকে মিউজিক থাকে চ' আপোনালোকে অব্যাহত ৰাখক আমি আছোঁ সকলো বিশ্বনাথত বিশ্বনাথত যিহেতু আপুনি প্ৰথমবাৰৰ বাবে আহিছে ৰাস উপভোগ কৰাৰ বাবে ৰাইজলৈ কি ক'ব বিশ্বনাথ বাকীলৈ কি ক'ব বিশ্বনাথ মোৰ এখন প্ৰিয় ঠাই প্ৰথম কথা মোৰ এখন চিনেমা গোটেই শ্বুটিং ইয়াতে কৰিছোঁ মই দুমাহ আছিলোঁ ইয়াত আৰু মানুহৰ তাত আহি থাকোঁ চ' এইফালেদি গ'লে ইয়াত সোমাওঁ ইয়াত ৰুবই লাগিব মই কিবা অকণমান খাবই লাগিব মিঠাই এটা হ'লেও খাব লাগিব কিবা এখন দোকান আছে নহয় খুব ধুনীয়া ৰাবৰি আৰু হেৰি বনায় যে মোৰ মন মনত আছে দেই এইবিলাক কথা চ' মোৰ প্ৰিয় ঠাই আমি কিবা এটা ভাবি আছোঁ বিশ্বনাথক লৈ বিশ্বনাথত বহুত জেগা আছে চ' কেনেকৈ আগুৱাই লৈ যাব পাৰি সেইটো আমি ট্ৰাই কৰিম বিশ্বনাথক বিশ্বনাথক লৈ পেলাই নতুন কিবা পৰিকল্পনা আছে নেকি আপোনাৰ জৰিয়তে এতিয়া নতুন নাই বাট জেগা ইয়াত জেগা আছে কিছুমান আৰু বিশ্বনাথখন এটা হাব হয় আচলতে গোটেই অৰুণাচল চৰুণাচল গোটেই এটা হাব নিচিনা এটা জেগা চ' ইয়াত আচলতে বহুত বস্তু কৰিব পাৰি টুৰিষ্ট স্পট আমি যদি ট্ৰাই কৰোঁ ধুনীয়া ধুনীয়া জেগা আছে চাবলৈ জেগা আছে আৰু ইয়াৰ পৰা ওচৰ হয় অৰুণাচল ওচৰ হয় এইটো ওচৰ হয় গুৱাহাটী যাব পাৰে মাজুলী যাব পাৰে যোৰহাট যাব পাৰে চ' এটা হাব উইল ট্ৰাই আমাৰ সকলোৱে যাতে প্ৰচাৰ কৰা মানুহ থাকে অফক'ৰ্চ অফক'ৰ্চ আল ডু ইট